নমস্কাৰ মই নৱজিত এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ এন আই এছ ডি এল ড'ৰ ওপৰত এন আই এছ ডি এল ডক লৈ মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ ভিডিঅ'টো প্ৰস্তুত কৰাৰ পিছতেই একাংশৰ কমেণ্ট আহিছে কমেণ্টবিলাক পঢ়িছোঁ মই যিবিলাক কমেণ্ট কৰিছে নেকি সেইবিলাক কমেণ্ট আচলতে শিক্ষিত সমাজে এনেকুৱা ধৰণৰ কমেণ্ট নকৰে যিবিলাক প্ৰকৃত শিক্ষিত ব্যক্তিয়ে তেওঁলোকে এনেধৰণৰ কমেণ্ট নকৰে যিবিলাক কমেণ্ট মোক কৰিছে গতিকে কমেণ্ট কৰি থাকিব দিয়ক ক'বলগীয়া নাথাকে কাৰণ তেওঁলোকে ন্যায়পদ বিচাৰিছে এন আই এছৰ প্ৰাৰ্থীসকলে গতিকে ক'বই মই একদম মানি লৈছোঁ ঠিক আছে এতিয়া কথা হ'ল যে মই এন আই এছ অ সপক্ষত এতিয়াও ভিডিঅ' নবনাওঁ আৰু ভৱিষ্যতলৈও নবনাওঁ আৰু আগতেও বনোৱা নাছিলোঁ আপোনালোকে চাব পাৰে মই এন আই এছৰ সপক্ষত আজিলৈকে এটাও ভিডিঅ' প্ৰস্তুত কৰা নাই মইতো বহুত কৰিব পাৰিলোঁ কণ্টেণ্টটো অভাৱ নাই এন আই এছৰ ওপৰত ক'বলগীয়া বহুতখিনি কণ্টেণ্ট আছিলে মই বনোৱা নাই এন আই এছৰ সপক্ষত মই আজিলৈকে কোনো এটা ভিতৰত মোক কোৱা নাই

সম্পূৰ্ণ বেলেগ সেইকাৰণে নিযুক্তি প্ৰক্ৰিয়া সলনি হ'ব লাগে বুলি আমি কৈ আছিলোঁ বহুতেই টেটৰ নম্বৰটো লৈয়ে মেৰিট লিষ্ট প্ৰস্তুত কৰিবৰ কাৰণে কৈ আছিলে কিন্তু টেটৰ নম্বৰটো ল'লেও মেৰিট লিষ্ট প্ৰস্তুত কৰিব নোৱাৰে হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী মাৰ্কছ লৈ যিটো প্ৰস্তুত কৰিব লাগিব সেইকাৰণে যিটো ছিষ্টেম ৰিলে বহুত ভাল এই চিষ্টেমৰ মতে এতিয়া একাংশই নিযুক্তি পাবলৈ গৈ আছে গতিকে কথা হ'ল যে মই এন আই এছৰ সপক্ষত এইকাৰণেই নাই কাৰণ মই নিজৰ কথাও চিন্তা কৰিবলগীয়া হৈছে আগতে মই বহুত বিশেষ চিন্তা কৰা নাছিলোঁ নিজক লৈ পেলাই আৰু এতিয়া মই চিন্তা কৰিছোঁ কাৰণ এতিয়া যিটো সেই সময় নাই এতিয়া এতিয়া কাৰোবাৰ কাৰণে একেবাৰে যুঁজি মেলি একেবাৰে মই কৈ আছিলোঁ যে যুঁজিছিলোঁ এটা সময়ত বহুত যুঁজিছিলোঁ যিসকলে ধৰক টেটত পাছ কৰা নাছিলে দুহেজাৰ একৈছ চনত তেওঁলোক উত্তীৰ্ণ হ'ল তেওঁলোকে চাকৰি লাভ কৰিলে তেওঁলোকে আজি মোক খুৱাই থকা নাই মেলি মই নিজে কষ্ট কৰি খাই আছোঁ গতিকে সেইসকলৰ কাৰণে যুঁজিলোঁ তেওঁলোকে ন্যায় পালে তেওঁলোকে মোক নাম লওক নলওক সেইটো তেওঁলোকৰ কথা আৰু তেওঁলোকৰ পাছ কৰাৰ পিছত তেওঁলোকে চাকৰি পোৱাৰ পিছতো মোৰ একেঞ্চতো ক'ব পাৰে মই নাজানো নহয় এইবিলাক কথা কাৰণ কেলৈ এক এচা মানুহ আছে যি নেকি এখাই প্ৰাৰ্থা স্বভাৱৰ তেনেকুৱা বহু ব্যক্তি আছে আমি পাইছোঁ আগতে কাৰণ কেলৈ মোৰ লগতে একেলগে পাছ কৰি গ'ল দুহেজাৰ একৈছ চনত একাংশই ফেইল কৰা কেণ্ডিডেট মই পাছ কৰা নাছিলোঁ সেইটো সকলোৱে যিটো জানে আৰু তাক লৈ কিমান ট্ৰ'ল গৈ থাকে যে আপুনি লাগি ভাগি কিয় পাছ কৰিব নোৱাৰিলে আমুক নামুক আমুক ঢেৰ কথা কৈ আছিলে আৰু এতিয়া মোৰ পাছ কৰাৰ পিছতো এতিয়া চৰ্চা লৈ আহিছে যে নৱজুগুকে চাকৰি নাপাব আমুক তামুক এনেকুৱা কিছুমান কথা কৈ থাকে এতিয়াও এনেকুৱাকৈ আহিছেতো কমেণ্ট কিছুমান আহিছে এনেকুৱাকৈ গতিকে সেইবিলাকতো আহিয়ে থাকিব গতিকে এতিয়া সেইটো লৈ টেনচন মানুহবিলাকৰ মোক লৈহে মানে বিশেষকৈ ফ'কাচিঙত আহি থাকে যে মই পাছ কৰোঁ ন সেইটো লৈ আছিলে এতিয়া আকৌ চাকৰি লৈয়ে লাগি আছে এতিয়া মানে চাকৰি পাম নে নেপাম সেই মাৰ্কচত সেইবিলাক কথা যিটো আলোচনা হৈ আছে এতিয়া শেহতীয়াকৈ যিটো এন আই এছৰ সপক্ষত মইতো ভিডিঅ' বনোৱা নাছিলোঁ যে এন আৰ চি ন্যায় পাব নাপাব সেই সম্পৰ্কতে কৈছিলোঁ যে সুপ্ৰিম ক'ৰ্টৰ যিটো ৰায়ৰ ওপৰত মই যিটো মন্তব্য পাঠ কৰিছিলোঁ আপোনালোকে নিশ্চয় জানে যিখিনি তাত উল্লেখ আছে সেইখিনিয়ে কৈছিলোঁ মই কলকাতা হাইকৰ্টৰ ফালৰ পৰা যিটো জাজমেণ্ট আছিলে সেই জাজমেণ্টটো মোক কোৱাটো অলপ ভুল হ'ল কাৰণ ল'ৰালিখে মই সেইখিনি পঢ়ি পেলাই মই বুজাই দিয়া নাছিলোঁ বিশেষকৈ দুই এটা লাইন চাই পেলাই মই আপোনালোকক সেই ভিডিঅ'টো দিছিলোঁ কিন্তু কথা হ'ল যে তাত হয়তো ৰং হ'ব পাৰে এইটো মই মানি লৈছোঁ কলকাতাৰ কথাটো আমি ইয়াত মন আনিব দৰকাৰ নাই মানে মেইনলি অসমৰ কথা ইয়াত চলি আছে ক'ৰবাত ন্যায় পাইছে নাই পোৱা সেইটো আমাৰ মেটাৰ নহয় পঞ্জাৱত ন্যায় পাইছে ক'ৰবাত ন্যায় পাইছে আমাৰ সেইটো মেটাৰ নহয় অসমত ন্যায় পাব নাপাব সেইটোৰে ডাঙৰ কথা পঞ্জাৱত ন্যায় দিলে বুলি আমি ইয়াত ন্যায় দিম নেকি পঞ্জাৱৰ ৰুলমতে আমাৰ অসম চৰকাৰ চলিব নেকি পঞ্জাৱে যি ক'ব অসমে সেইটো মানি ল'ব নেকি বিহাৰে যি ক'ব অসমে সেইটো মানি ল'ব নেকি এতিয়া কথা হ'ল যে মোৰ চেনেলটোৰ ওপৰত কিছুমানে ধৰক এতিয়া বিভিন্ন ধৰণৰ মন্তব্য কৰি আছে কৈ থাকিব দিয়ক কোনে মইতো ছাবস্ক্ৰাইব কৰিবলৈ নকওঁ কিবা কৰিবলৈ নকওঁ যে আপোনালোকে মোক ছাবস্ক্ৰাইব কৰিব আপোনালোকে মোৰ ভিতৰত শ্বেয়াৰ কৰিব এনেধৰণৰ মন্তব্য ক'তো কৰা নাই মই মানে সেইটো নকওঁৱেই আপোনালোকৰ কথা বহুতেই ধৰক এতিয়া বেয়া পাবও পাৰে বেয়া পায় লাভ নাই মোৰ লগত এইবিলাক মেটাৰে নাখাটে মানে কেলেই মই যিখিনি মোৰ ফালৰ পৰা ক'বলগীয়া আছে মই কওঁৱেই কাৰোবাৰ হয়তো ভাল কাৰোবাৰ ভাল হ'ব পাৰে কাৰোবাৰ বেয়াও হ'ব পাৰে যিকোনো এটা ফে ভাল হ'ব সকলোৱেতো ভাল নহয় সকলোৱে ভাল কৰিব বা কাম কৰিব মই নোৱাৰোঁ ঠিক আছে এইটো আগতেও কোনো কৰিব পৰা নাই ময়ো কৰিব নোৱাৰোঁ সকলোৱে ভাল হোৱাটো হ'লে আৰু এইটো ভগৱান হ'ব লাগিব ভগৱানো সন্তুষ্ট কৰিব পৰা নাছিলে সকলোকে সন্তুষ্ট কৰিব পৰা নাছিলে গতিকে মই সন্তুষ্ট কৰিবতো কোন কথা গতিকে মই সকলোকে সন্তুষ্টটো কৰিব নোৱাৰোঁ এতিয়া মই এন আই এছ অ' সাপক্ষে কালে মানে একাংশই বেয়া পায় আকৌ এন আই এছ অ সাপক্ষে এন আই এছ ৰ বিৰুদ্ধে কালে আকৌ এন আইছ অ' খিনি বেয়া পায় গতিকে এনেকুৱা থাকিবই গতিকে মই ক'ত আছোঁ মই নিজৰ কথা চিন্তা কৰিম নে না আনৰ কথা চিন্তা কৰিম এতিয়া মই নিজক লৈহে চিন্তা কৰিব লাগিব নিজক লৈ চিন্তা কৰাৰ পিছত আনৰ কথা চিন্তা কৰিব লাগিব আকবৰ ৰাজসভাত কি হৈছিলে আমি শুনা মতেহে দেই এইটো সঁচা নে মিছা আমি এইবিলাক কাহিনীটো নাজানো কিন্তু আমি শুনি অহা মতে মানে আকবৰ ৰাজসভাত আকবৰে কৈছিলে যে আমাৰ যদি সকলোৰে যদি ডাড়ীত জুই লাগি যায় তেতিয়াহ'লে প্ৰথমে জুইকুৰা কাৰ নুমাব তেতিয়াহ'লে একাংশ প্ৰজায়ে কৈছিলে যে তাৰে তাতে বীৰ বলু আছিলে বাকী যিসকল প্ৰজা আছিলে তেওঁলোকে কৈছিলে যে প্ৰথমে মই মহাৰাজৰ জুইকুৰা নোহোৱাম তাৰপিছত মই নিজৰ জুইকুৱা নুমাম এনে কৈছিলে আৰু বীৰ বলে কৈছিলে যে প্ৰথমে মই নিজৰ জুইকুৰা নোমাম তাৰপিছতে মই মহাৰাজৰ জুইকুৱা নোমাম আৰু অৱশেষত বীৰবলক কি কৰিলে পুৰস্কৃত কৰিলে কাৰণ বীৰবলে নিজৰ যোগাযোগটো নুমাই লাৰ পিছতে মহাৰাজৰ যোগা চলাব নুমাব গতিকে সেই যিটো কাহিনী সেই কাহিনীটো আমি কি বুজি পাম এতিয়া মই মোৰ নিজৰ কথা চিন্তা নকৰি মই বেলেগৰ কথা চিন্তা কৰি থাকিম নেকি তেওঁ যিয়ে নহওক তেওঁ মহাৰাজেই হওক যিয়েই নহওক লাগিলে মই চিন্তা কৰিম নেকি মোৰ নিজৰ কথা চিন্তা কৰি ল'ব লাগিব তাৰপিছতে মই আনৰ কথা চিন্তা কৰিম গতিকে সেইটোৱে মই নিজৰ কথা চিন্তা কৰি পেলাই মই সেই ভিডিঅ'টো তেনেকৈ কৈছিলোঁ গতিকে এইবিলাক ক'ব লাগিব প্ৰত্যেকৰে নিজা নিজৰ মতামত আছে আপোনালোকৰ মতামত দাঙি ধৰিছে সেইবুলি আৰু মোক লৈ আলোচনা কৰি লাভ নাইতো মোক লৈ সমালোচনা কৰি একো লাভ নাই কাৰণ মই যিটো মানুহ সেইটোৱে মোক কোনো সলনি কৰিব নোৱাৰে বেলেগ বেলেগ কিবা মন্তব্য কৰি পেলাই মোক সলনি কৰিব নোৱাৰে কাৰণ মই আগৰ পৰাই চিধা কথা কোৱা মানে মই চিধা কথাই কৈ আহিছো কোনো বেকা বেকি কৰা নাই ক'ৰবাত ইনফৰ্মেশ্যন দুই এটা ভুলো হ'ব পাৰে এনেকুৱা নহয় যে হাণ্ড্ৰেড পাৰ্চেণ্ট সত্য হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট সত্য কোনেও কৰিব পৰা নাই আজিলৈকে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুই এটা ভুল কৰে সেই বুলি কি তেখেত পিছত আকৌ কি মন্তব্য নকৰাকৈ আছে নেকি কৰি আছেতো গতিকে এইবিলাক হ'বই এনেকুৱা হ'বই ক'ৰবাত ভুল ইনফৰমেশ্যন যাব ক'ত ক'ৰবাত শুদ্ধ যাব সেইবুলি আৰু মই যে চব সঁচাই ক'ব লাগিব মোৰ প্ৰত্যেকটো কথা সঁচাই হ'ব লাগিব মই ভুল মই ভুল ইনফৰ্মেশ্যন দিবই নোৱাৰিম এনেকুৱা ধৰণৰ কথা নাইতো আপোনালোকে মোৰ ভিডিঅ' নেশ্যনেই হ'ল এটা প্ৰাইভেট মোৰ এটা মানে হেৰি হয় চেনেল হয় এটা প্ৰাইভেট চেনেলটোক আপোনালোকে আঁকোৱালি লৈছে এইটো এটা প্ৰাইভেট চেনেল হে ইউটিউব চেনেলটো এটা প্ৰাইভেট আপুনি চেনেল খুলিব পাৰে নুখুলিব পাৰে চেনেলত কৈ থকা এটা কথা মইতো নিউজত চিঞৰি থকা নাই নিউজ চেনেল হ'লে একশ্যন ল'ব পাৰে যে এনেকুৱা ধৰণৰ নিউজত এনেকুৱা মিছা পাওঁ নিউজতো মিছা পাৰ তাৰ প্ৰেৰণা সেইবুলি নিউজ চেনেলৰ ওপৰত কোনোবাই কেচ কোৱাকৈ নাই নহয় যিহেতু কিয় ইনফৰ্মেশ্যন এনেধৰণে দিছে গতিকে এইবিলাক ভুল শুদ্ধ থাকিবই তাৰ মাজতে আমি চলি যাব লাগিব গম পাইছে আপোনালোকে যে প্ৰত্যেকটো কথাই সঁচা হ'ব লাগিব এনেকুৱা নহয় যদি কোনোবাই যদি সঁচা ইনফৰ্মেশ্যন লাগে আপোনালোকৰ মোৰ চেনেলত চাব নালাগে মই মিছা ইনফৰ্মেশ্যন দি থাকোঁ বুলি আপোনালোকে ভাবি লৈছে হয় আপুনি চাব নালাগে বছ ইমানেই আৰু মই এনেকুৱা নকওঁ যে আপোনাৰ আপুনি মোৰ চেনেল চাবই লাগিব পাই দেউতা মূলক মই কৈ কাকো কৈ দিয়া নাই এনেকুৱা নহয় মোৰ দুটা চেনেল আছে মই বেলেগ বেলেগ চেনেলো খুলিব পাৰোঁ মই বেলেগ বেলেগ মন্তব্য কৰিব পাৰোঁ কিন্তু মোৰ সম্পূৰ্ণ বাক চিনাৰা আছে যিহেতু মই ক'ব পাৰোঁ গতিকে মোৰ নিজৰ কথা চিন্তা কৰিহে মই ক'ব লাগিব মই আনৰ কথা চিন্তা কৰি যদি মই সদায় মন্তব্য কৰি থাকোঁ সেইটো আনৰহে হ'বগৈ মোৰ নিজৰ নহ'ব গতিকে মই সেইখিনিও চিন্তা কৰিব লাগিব যে নিজৰটো একো নোহোৱালৈকে মই আনৰ কথা বহুতে কৈ আছিলোঁ ন আপুনি টেট পাছ কৰি লওক তাৰপিছত আপুনি ইনফৰ্মেশ্যন দিয়ক এনেকৈতো বহুতেই কৈ থাকে এতিয়া মই টেট পাছ কৰাৰ পিছত কৈছে কি এতিয়া বোলে বেলেগ এনেকুৱা নহয় যে চাকৰি পাই লওক এনেকুৱাকো কৈ দিয়ে নহয় বহুতে যে আপুনি চাকৰি পাই লওক তাৰপৰা ইনফৰমেশ্যন দিব এনেকুৱা হৈছে এনেকুৱা কেন্দ্ৰতো আছে চাকৰি নোপোৱাকৈ আপুনি ইনফৰ্মেশ্যন কিয় দি আছে সেইবিলাক মানুহ থাকেই বাৰু জীয়াই আছে সেনেকুৱা মানুহ জীয়াই আছে সেইবিলাকে এক সময়ত শিক্ষক হবলৈ গৈ আছে যিবিলাকে মন্তব্য কৰে বেয়া বেয়া মন্তব্য কৰে সিহঁতে আকৌ এটা সময়ত শিক্ষক হবলৈ গৈ আছে মই সেইকাৰণে মই কৈছো যে আপোনালোকে নিজৰ কথা চিন্তা কৰি লাগি যাওক আপোনালোকে ন্যায়ৰ কাৰণে মাত মাতি যাওক আমি এতিয়া আমাৰতো কথা মই চিন্তা কৰিব লাগিব যে আমি কেনেধৰণে আমি ন্যায় পাওঁ সেইসকলো ন্যায় বিচাৰি আহিছে ন যি এন আই এছৰ যথেষ্ট মাৰ্কছ থকাৰ কাৰণেতো সেই এন আই এছৰ এগেঞ্চত আছে এন আই এছৰ মাৰ্কিং চিষ্টেম বহুত বেলেগ ধৰণৰ আছিলে এছিয়া টিতকে বহুখিনি মাৰ্কছ বেছি তেওঁলোকৰ বহুতৰে কিছুমানৰ মাৰ্কছ কম হ'ব পাৰে প্ৰায়বিলাকৰ মানে মাৰ্কছ বেছি বেছি তেওঁলোকক দিয়া হৈছিলে গতিকে সেইকাৰণে এন আই এছৰ এগেনষ্টত বহুতেই আছিলে মই আগতেও আছিলোঁ এতিয়া নহ'লে আগৰ পৰাই আছিলোঁ মই এন আই এগেনষ্টত কাৰণ মাৰ্কছ যথেষ্ট দিছিলে বহুতে দুখ কৰিছিলে যিসকলে ৰেগুলাৰ ডিলেক্টৰ প্ৰাৰ্থী তেওঁলোকে মোক কৈয়ে থাকে যে আপুনি এন আই এছৰ বিৰুদ্ধে আপুনি মাত মাতক কাৰণ এন আই এছৰ মাৰ্কছ যথেষ্ট বেছি যাৰ কাৰণে তেওঁলোকে নিযুক্তি পাই আছে বা আমি পোৱা নাই সেই সম্পৰ্কত মই বহুখিনি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যে নিযুক্তি প্ৰক্ৰিয়া শুনি হ'ব লাগে আৰু অৱশেষত হ'লগৈ গতিকে এনেকুৱা কিছুমান কথা আমি যিটো আলোচনা কৰোঁ আমাৰ চেনেলত চৰকাৰক আমি যিখিনি ক'ব পাৰোঁ আমি সেইখিনি কওঁ কিন্তু তাৰ মাজতে ভুল উদ্ভৱ থাকিব সেইবিলাক কৈ আপোনাৰ লাভ নাই গতিকে মোৰ ফালৰ পৰা মই এইখিনি জনাইছোঁ যদি কিবা ক'বলৈ আছে নিশ্চয় কমেণ্ট ছেকশ্যন লিখিব ধন্যবাদ জয় অসম